বন্ধুসকল নমস্কাৰ, মই দীপাংকৰ বৰা। আজি আপোনালোকক মই এটা কথা ক'বলৈ আহিছোঁ। আপোনালোকে যদি ভালকৈ ইংলিছ নাজানে বা হ'লেও ইংলিছত যদি কাৰোবাৰ লগত কথা পাতিব হয় তেতিয়া আপোনালোকে বিপদত পৰে বা লাজ পাবলগীয়া হয়। তেতিয়াহ'লে আজিৰ পৰা তেনেকুৱা নহয়। মই আজি এনেকুৱা এটা টিপছ আনিছোঁ যে আপোনালোকে ইংলিছ নাজানিলেও আপুনি বন্ধুৰ লগত বা যিকোনো ব্যক্তিৰ লগত ইংলিছত সুন্দৰকৈ কথা পাতিব পাৰিব। তাৰ কাৰণে কোনো চিন্তা নকৰিব। মই আপোনাক আপুনি ইংলিছত ইংলিছ শিকিব নালাগে, ইংলিছ জানিব লাগে। জাষ্ট আপুনি যিটো ভাষা জানে, যিটো লেংগুৱেজ জানে, সেইটো লেংগুৱেজতে মেছেজ লিখক। কিন্তু আপুনি দেখি মেছেজটো দেখিব ইংলিছত, অট'মেটিক ইংলিছত হৈ গৈছে। মই আপোনাক দেখুৱাই দিছোঁ, চাওক। মই মই এতিয়া হিন্দীত দুটামান আখৰ লিখিছোঁ, কিন্তু অট'মেটিক ইংলিছ যাব। কাহা হো দেখিছেনে, ইয়াত অট'মেটিক হৈ গৈছে হোৱেৰ আৰ ইউ। দেখিছে কেনেকুৱা? আপুনি হিন্দীত, বেংগলী, যিহেতু আপুনি যিটো ভাষা ভালকৈ জানে সেইটো ভাষাতে লিখক, কিন্তু অট'মেটিক আপোনাৰ মেছেজটো ট্ৰেঞ্চলেট হৈ যাব ইংলিছলৈ। আৰু এটা লিখি দেখুৱাই দিছোঁ আপোনাক, ভায়া টু কব আয়েগা। ভায়া তুক কব আয়েগা, ইয়াত দেখিলে ব্ৰাদাৰ হোৱেন উইল ইউ কাম। অতি সুন্দৰ, আপুনি কোনো চিন্তাই কৰিব নালাগে ইংলিছত কথা পাতিবলৈ। যদি আপোনাৰ এইটো বস্তু কেনেকৈ কৰে যেতিয়া জানো বুলি ভাবিছে, তেতিয়াহ'লে মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাওক আৰু শিকক। আৰু আপুনিও ইংলিছত, ইংলিছ যদি ভালকৈ নাজানে, অলপ চলপ জানে, হ'লেও আপোনাৰ লিখিবলৈ বা বুজিবলৈ দিগদাৰ হৈছে, তেতিয়া মোৰ এই ভিডিঅ'টো সম্পূৰ্ণ চালে আপোনাৰ কোনো দিগদাৰ নহওক, আপুনি সুন্দৰকৈ ইংলিছত কথা পাতিব পাৰিব। আপোনাৰ বন্ধু বা যাৰ লগত কথা পাতে তেওঁ আচৰিত হৈ যাব, আপুনি ইমান ধুনীয়া ইংলিছ কেনেকৈ জানিলে, কেনেকৈ শিকিলে। বলকচোন ভিডিঅ'টো চাওক, সম্পূৰ্ণ চাওক। আপুনি যদি ভাল পায় তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। আপুনি গুগলৰ পৰা সৰু সৰু দুটা এপছ ডাউনলোড কৰিব লাগিব। এপছ দুটা হৈছে আপোনাৰ এই দুটা, দেখিছে, জি গুগল জি বৰ্ড আৰু গুগল ট্ৰেঞ্চলেট। এই দুটা এপছ গুগলত পাই যাব। আপুনি গুগলত ডাউনলোড কৰক, তাৰপিছত আপুনি একো কৰিব নালাগে। সাধাৰণ ইয়াত যিখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যন আপোনাৰ এলাউ কৰিবলৈকে এলাউ কৰি দিব, এলাউ কৰি বেক কৰি দিব। তাৰপিছত আকৌ তেনেকৈ ট্ৰেঞ্চলেটৰ আপুনি এলাউ কৰি পেলাই বেক কৰি দিব। তাৰপৰা ইয়াত আপোনাৰ কাম একো নাথাকে। তাৰপৰা আপুনি যাব মেছেজ বক্সলৈ। মেছেজ আপোনাৰ মেছেজত হওক, হোৱাটছএপত হওক, ফেচবুকত হওক, আপুনি য'তেই হওক, য'তেই হ'লেও আপুনি কৰিব পাৰিব। তাৰপিছত আপুনি কি কৰিব, মেছেজটো লিখিব নহয়। তাৰপিছত আপুনি ইয়াত আপুনি এই সেইটো যিটো গুগল এইটো যি চিম্বলটো দেখিছে তাত ক্লিক কৰিব। জাষ্ট তাত ক্লিক কৰাৰ পিছত আপুনি কি কৰিব, এই 3 নম্বৰত দেখিছেনে, এই 3 নম্বৰত আছে গুগল ট্ৰেঞ্চলেটৰটো, ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ এইফালে এটা লেংগুৱেজ আহিব। আপুনি এইফালে যিটো লেংগুৱেজত আপুনি জানে, যিটোত কথা পাতিব, আপুনি যিটো লিখিব বিচাৰিছে সেই লেংগুৱেজটো ইয়াত ছিলেক্ট কৰি পেলাই ছিলেক্ট কৰিব। মই হিন্দীটোৱে দি থৈছোঁ, হিন্দী, বেংগলী, তেওঁ বহুত ভাষা আছে, আপুনি সকলো ভাষাতে পাৰে কৰিবলৈ, হিন্দীটো দি থৈছোঁ। তাৰপৰা এইফালে কি কৰে, এইফালে আপুনি যদি ইংলিছত কৰিব বিচাৰে ইংলিছ কৰিব, যদি বোলে জাপানিজ, অষ্ট্ৰিক, কিবাকিবি বেলেগ বহুত ভাষা আছে সকলো ভাষাতে, ইয়াত আপুনি সকলো ভাষালৈ ট্ৰেঞ্চলেট কৰিব পাৰিব। বেংগলী, এইবোৰ বহুত ভাষা আছে, আপুনি যিটো বিচাৰে, সাধাৰণতে ইংলিছটোৱে বিচাৰিব চাগে, সেইকাৰণে ইংলিছ কৈছোঁ। ইংলিছত বিচৰাৰ পিছত আপুনি এতিয়া টাইপ কিবা এটা লিখক হিন্দীত, হিন্দীত আপুনি হিন্দী আখৰে লিখিলেও হ'ব, ইংলিছ আখৰে লিখিলেও, আপুনি যি লিখে, মুজে ভোক লাগি হে, মই এলে লিখোঁ, মুজে ভোক, আই এম হাংগ্ৰি, দেখিছে অট'মেটিক হৈ গ'ল। আপুনি কোনো চিন্তাই কৰিব নালাগে, সম্পূৰ্ণ ইংলিছত কথা পাতিব পাৰিব। আপোনাৰ যদি এতিয়া মনলৈ এটা প্ৰশ্ন আহিব চাগে, মইতো ইংলিছত মেছেজ দিব পাৰিম, যদি মোৰ বন্ধুৱে দিয়া মেছেজটো মই বুজি নাপাওঁ তেতিয়া কি হ'ব, তাৰো উপায় আছে। তাৰ কাৰণেও চিন্তা কৰিব নালাগে। তাৰ কাৰণে এই মাজত যিটো চিন দুটা দেখিছে যে দুফালে যিডাল কাঁ চিন আছে, এই চিনটোত ক্লিক কৰি দিব। এই চিনটোত ক্লিক কৰিলে কি হ'ব, আপোনাৰ এইফালে ইংলিছ হৈ যাব, লেফ্ট ছাইডে, ৰাইট ছাইডে হিন্দী হৈ যাব। এতিয়া আপোনাৰ বন্ধুৱে যিটো মেছেজ দিয়ে সেই মেছেজটো আপুনি ইয়াত এবাৰ এনে টাইপ কৰি দিব। আপোনাৰ বন্ধুৱে দিলে যেনিবা, হাউ আৰ ইউ, How
আৰ ৱাই অ' ইউ হাউ আৰ ইউ আপোনাক দিলে যেনিবা আপোনাৰ এইটো দেখিছে অট'মেটিক হৈ গ'ল ক্যা হাল হে, আপুনি সুন্দৰকৈ বুজিও পাব আৰু তেনেকৈ ৰিপ্লাইও দিব পাৰিব। গতিকে অতি সুন্দৰ বস্তু, আপুনি শিকি লওক, এইটো কৰি লওক। আপুনি যদি ভালকৈ ইংলিছ জানে তেতিয়াহ'লে দৰকাৰ নাই বাৰু, যদি নাজানে তেতিয়াহ'লে এই বস্তুটোৱে আপোনাক বহুত সহায় কৰিব, আপোনাক বহুত লাজ কৰাৰ পৰা বচাব পাৰে। গতিকে এইটো সুন্দৰ বস্তু, আপুনি কৰি লওক, ভাল পাব। আৰু বন্ধুসকল, যদি ভিডিঅ'টো আপোনাৰ আইডিয়াটো বেয়া লগা নাই তেতিয়াহ'লে মোক ভিডিঅ'টো লাইক কৰি দিব আৰু এনেকুৱাই নতুন নতুন বস্তু আপুনি পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। তাৰ বাবে ধন্যবাদ, আৰু নতুন ভিডিঅ' লৈ, নতুন এনেকুৱা আইডিয়া লৈ আপোনালোকৰ মাজলৈ আহি থাকিম।